এভৰিৱান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে কুশলে আছে মিনি ব্লগছৰ আন এটি ভিডিঅ'লৈ আপোনালোক আটাইকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰো খবৰ বৰ্তমান বেয়া নহয় আছোঁ আৰু ঠিক ঠাক তাকে ভাবিলোঁ আজি কেইবাদিনৰ মূৰতো ব্লগ বনাবলৈ লৈছোঁ বহুত দিন হ'ল একো ব্লগ কৰা নাই সানডে ওলাই গৈছিলোঁ যদিও হেনেকে কৰা নহ'লে কিবা এটা ইমাৰ্জেন্সি কামত গ'লোঁ বাহিৰতে লাঞ্চ কৰি আহি ঘৰত শুই থাকিলোঁ ৰেষ্ট কৰিলোঁ তাৰপিছত ইভিনিং আলহী আহিলে মোৰ গাটো ইমান এটা ঠিক নাছিলে সেইকাৰণে একো ভিডিঅ' কৰিবলৈ ব্লগ বনাবলৈ মন নগ'লে সেইকাৰণে ভাবিছোঁ আজি এটা ৰেচিপিৰ সৈতে ব্লগটো মই ষ্টাৰ্ট কৰোঁ বৰ বিশেষ ধৰণৰ ৰেচিপি নহয় তথাপিও জানো সকলোৱে খাই ভাল পায় এইটো বতৰত এই গৰম দিনটো আহিলেই গতিকে এইটো বতৰৰ লগত মিলাই হেনেকে আজি ৰাতিপুৱা আনিলে মানে নতুন সবজিটো এতিয়া ওলাবই আজি কি আনিছে গতিকে মই কিহেদিনো বনাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে ধুনীয়াকৈ চাই থাকিব আৰু ইফালে বলক এতিয়া মই দেখাই দিম মই এতিয়া মাছ ফ্ৰাই কৰি আছোঁ আৰু কি মাছ আনিছে বলক এইফালে আনিছে শিঙৰা মাছ ৰাতিপুৱা যায় মানে কৈ আছোঁ মই আগতে মাছখিনি একদম কণী থকা বেছি বনোৱা নাই দুটামান আকৌ কালিৰ কাৰণে থৈ দিছোঁ এইফালে এইকেইটা আৰু মই এতিয়া বনাম জিকাৰ লগত জিকা বিলাহী লগত নেমু দিম আৰু এইফালে আৰু এটা বস্তু এইফালে ভেন্দি এইটো বতৰতো ভেন্দি খাবই লাগিব গৰম দিনকেইটাত ভেন্দি জিকা ভাতকেৰেলা সেইখিনিয়ে ভাল লাগে খাই বাৰু ভেন্দি দুখোৱা নহয় দুসাজেই মানে আজি সৈতে দুসাজ হ'ব আৰু সেইদিনাখন মই কথা কৈ থাকোঁতে মোৰ কেৰাহীখন গৰমে হৈ গ'ল এইফালে সদায় মোৰ কাৰণে যোৱাৰ আগত এনেকৈ অমিতা এইফালে কেইটামান কলা আঙুৰ এনেকৈ থৈ যাব মানে সদায় যি ফল থাকে আৰু মই যিটো খাব পাৰোঁ সেনেকৈ চব থৈ যাব আৰু এনেকৈ এইবোৰ ফল কাটি থোৱাৰ পাছতো আগে মানে য়োগাৰ পৰা আহি পোৱাৰ পাছত সেনেকৈ সদায় ডাইনিঙত কিবা এটা নহয় কিবা এটা মানে জুচ পামেই আৰু কেতিয়াবা থ'ব ডালিমৰ জুচ আৰু আজি থৈছে এইটো বিটৰ জুচ বনাই আছিলে মই আহোঁতে তাৰপিছত আকৌ মানে সদায় আৰু সেনেকৈ ডাইনিঙত এদিন বিট এদিন এইটো কি ডালিম এইকেইটা জুচ মানে সদায় পামেই আৰু ডাইনিঙত এইফালে ভাতৰ চিটি মাৰি আছে আৰু এইফালে মোৰ ভেন্দি ভাজি এইফালে মাছৰ তৰকাৰী এয়া মাছ হেল্ল' এভৰিৱান মই এটা বস্তু দেখাম কালি আমাৰ ঘৰত নতুনকৈ মানে এটা মেম্বাৰ এড হৈছে
লগতে এইটো দিছে দেই বেগটো এইটো ফ্ৰী দিছে এৰে কভাৰটো থৈ দিছে ক'ৰবাত এইটো সেইটো HP লেপটপ হয় আমাৰ ঘৰৰ নিউ সদস্য কালি ৰাতি পুৰা 12টা মানলৈকে এইটোতেই লাগি আছে মই পুৰা ভিডিঅ' চাই হেৰি কৰি শুই গ'লোঁ তাৰপিছত এওঁ ৰাতি বহুত দেৰিলৈকে কিবা কিবি নতুন হেৰিবোৰ চাই আছে আৰু এইটো এওঁ নিজৰ কাৰণে লৈছে বহুত দিনৰ পৰা ল'ম ভাবি আছিলে লেপটপ এটা বহুত দৰকাৰ হৈ আছে তাৰপিছতে কালি হঠাতে লৈ আহিলোঁ যায় আপোনালোকে চাগে ভাবিছে লেপটপটোনো দেখাব লগা বস্তু নে একচুৱেলি নহয় মানে কি ভাল লাগে আপোনালোকৰ লগত চব শ্বেয়াৰ কৰোঁ কাৰণে দেখাইছোঁ কাৰণ সুখৰ মুহূৰ্তবোৰ শ্বেয়াৰ কৰোঁ যিহেতুকে গতিকে সেইটো এটা ভাল লগা বস্তুৱে সেইকাৰণে শ্বেয়াৰ কৰিলোঁ আৰু মই বিশেষকৈ মই নিজৰ কথা নিজে কওঁ মোক হেপী হ'বলৈ বহুত কিবা কিবি ডাঙৰ বস্তু দৰকাৰ নাই ডাঙৰ যে বহুত কিবা ডাঙৰ এটা মানে এনেকুৱা হ'লেহে যে মই হেপী হ'ম সেনেকুৱা নহয় মই সৰু সৰু বস্তুবোৰত হেপী হৈয়ে বেছি ভাল পাওঁ লেপটপটোৱে হওক বা ঘৰত কিবা এটা সৰু বস্তুৱে হওক বা মোক এওঁ কিবা এটা কাপোৰ এটা ছাৰপ্ৰাইজ দিলে বা কিবা এটা বস্তু ছাৰপ্ৰাইজ দিলে সেইখিনিতেই মই বহুত হেপী হওঁ এওঁ কিবা এটা নতুন বস্তু কিনিলে সেইটোতো মানে বহুত সেইটোকে হাঁহি থাকোঁ সেইটোকে জোকাই থাকোঁ এইফালে মোৰ খানা ৰেডি ভাত এইফালে ভাতখিনি দেখাতে বেছি লাগিছে দেই বহলাই থৈছোঁ মানে গৰম কাৰণে এইফালে ভেন্দি ভাজি আৰু এইফালে মোৰ মাছৰ তৰকাৰী আৰু লগত মই একো নাখাওঁ এইখিনি আজি মোৰ দিনৰ খোৱা আৰু এতিয়া মই ভাত খাম ভাত খাই পেলাই ভাতটো মই এনেই নাখাওঁ এতিয়া মই বেহৰবাৰী আউটপোষ্ট চাইহে ভাত খাম আপোনালোকেতো জানেই নহ'লে যে মোৰ ভাতকেইটা পেটলৈ নাযাব মানে যদি দিনত নাচাওঁ ৰাতি চাব নাপালে পিছদিনা দুপৰীয়া মই এনেকৈ মুঠতে মিছ নকৰোঁ আৰু এতিয়া মই ধুনীয়াকৈ জনাম কেনেকুৱা হৈছে মোৰ টেঙা তৰকাৰীখন ঠিক আছে তেন্তে মই ভাতকেইটা খাই লওঁ হেল্ল' এভৰিৱান আজি নেক্সট ডে মই আকৌ মানে ব্লগটো ষ্টাৰ্ট কৰিছোঁ যোৱাকালি কৰিছিলোঁ যিটো মাছৰ টেঙাৰ জোল সেইটো দেখাইছিলোঁ এইটো যোৱাকালিৰ আছিলে তাৰপিছত যোৱাকালি মই আৰু কণ্টিনিউ নকৰিলোঁ ইভিনিং অকণমান ওলাই গ'লোঁ সেইকাৰণে তাৰপিছত আজি হৈছে বৃহস্পতিবাৰ ব্লগটো চাগে বৃহস্পতি শুক্ৰবাৰ আজি নহ'লেও কালি পাব আৰু শুক্ৰবাৰ মানে পাব আৰু তাৰপিছত এতিয়া নাই আমাৰ কাৰেণ্ট কাটিলে আৰু এইফালে আমাৰ কাৰেণ্ট কাটিলে মানে গোটেই বিল্ডিঙৰে কাৰেণ্ট ৰিচাৰ্জ কৰা নাই ৰিচাৰ্জ কৰি দিয়া নাই সেইকাৰণে ব'ৰ হৈ আছোঁ ভাবিলোঁ ব্লগখিনিয়ে কণ্টিনিউ কৰোঁ আৰু আজি হৈছে বৃহস্পতিবাৰ মই বৃহস্পতিবাৰে আগতেও মই গাভৰুতেও এবাৰ সাই বাবা ব্ৰত কৰিছিলোঁ যিটো 9 দিন কৰিব লাগে যে জানেই চাগে সকলোৱে তাৰপিছত আজি মোৰ 3rd ডে হয় আজি 3 নম্বৰ দিনৰ মানে সাই বাবা ব্ৰতটো গতিকে মই দিনটো একো খোৱা নাই মানে ওটছ খাব পাৰি যে আৰু মইতো একদম জানেই ভাত চাত নাখালে আৰু কেনেকুৱা হয় কিন্তু ভগৱানে মোক সেইখিনি বৃহস্পতিবাৰে পূৰা শক্তি দিয়ে আৰু মই দিনটো মানে নখাকৈ থাকিব পাৰোঁ খালি মই ওটছ খাইছোঁ ওটছ খাই তাৰপিছত মই এতিয়া প্ৰসাদ বনাই থৈছোঁ য'ত মই নিমখ ইউজ কৰা নাই নাৰিকল বুট মগু ফলামুখ তাৰপিছত আদা দিছোঁ দি পেলাই সেনেকৈ ৰেডি কৰি থৈছোঁহে দেখাই আছোঁ বাৰু খোৱা নাই তাৰপিছত আৰু এইফালে ফল মূল এনেকৈ আছেই গোটেইখিনি আনিয়ে দিছে তাৰপিছত খাম আৰু অকণ দেৰিকৈ ভোক লগা নাই সাই বাবাৰ যি মই ব্ৰত কৰিছোঁ আৰু মই গোসাঁই ঘৰত কেনেকৈনো অকণমান মানে সজাইছোঁ আৰু যিখিনি ভগৱানৰ ওচৰত পাৰোঁ আৰু সেইখিনি দেখাইছোঁ বোলক কাৰেণ্ট নাই কাৰণে অকণমান আন্ধাৰ হ'ব এইফালে এইজনা সাই বাবা মূৰ্তি মই বিগ বাজাৰৰ পৰা কিনিছিলোঁ যেতিয়া বিগ বাজাৰ আছিলে তেতিয়া তাতে এখন এনেকৈ শ্ব'পিচৰ ষ্ট'ৰ আছিলে নহয় তাৰ পৰাই কিনিছিলোঁ বিয়াৰ পাছতেই কিনিছিলোঁ আমি দুটা যাওঁতে এদিন এইফালে সাই বাবাৰ এয়া মই চাকি জ্বলাই থৈছোঁ ধূপ শেষ হ'ল আৰু টাইম হ'ল যে আৰু এইফালেতো মোৰ মেইন চাকি গছ আজি মোৰ গোসাঁই ঘৰটো ট'ৰটো মই দিয়ে দিওঁ ভালকৈ দি আছোঁ বাৰু আৰু এইফালে হৈছে সাই বাবাক আগবঢ়াই থোৱা প্ৰসাদ এওঁ মোক সদায় আনি দিয়ে
এনেকৈ আৰু ভগৱানৰ ওচৰত অকণমান কৰিবলৈ চেষ্টা কৰোঁ। এইফালে হৈছে সাই বাবাৰ ফটোখন আৰু এইফালে গণেশ বাবা, ইফালেও এজন গণেশ বাবা। এইজন এবাৰ মোৰ বাৰ্থডেত দিছিলে, এইজনক বাৰ্থডেত দিছিলে এজন ফ্ৰেণ্ডে, আৰু বাকীখিনি মই নিজেই কিনা। এইজন মই ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ। আৰু এয়া হৈছে অগ্নিনাভ বাবাৰ ফটো। মই এখন ফেচবুকত যে দি থাকে লাইভ, তাৰ পৰা মই ফটো উঠাই প্ৰিণ্ট আউট উলিয়াই এনেকৈ ফ্ৰেম কৰি আনি দিছে। আৰু মই মানডেও জ্বলাওঁ চাকি। আৰু এয়া হৈছে মোৰ সাই বাবাৰ আজিৰ দিনটোৰ। এনেকৈ আৰু যিখিনি পাৰিছোঁ কৰিছোঁ আৰু ভগৱানৰ ওচৰত। আৰু এয়াই হৈছে মোৰ গোঁসাই ঘৰখন। আৰু এইফালে হৈছে মোৰ গোঁসাই ঘৰৰ দুই পাল্লা দৰ্জা হয়। আৰু এয়া কৃষ্ণ, এয়া ৰাধা। এইখিনি ডিজাইন এওঁ কৰিছে, মানে ইণ্টেৰিয়ৰ ডিজাইনাৰজনক কওঁতে এওঁ মানে কৈছে আৰু যে এনেকৈ কৰিব পাৰি নেকি, তেতিয়া কৈছে যে পাৰি, তেতিয়া এওঁ এনেকৈ কৰিব দিছে। ইয়াতে আমি একো কালাৰ কৰা নাই, হোৱাইটতে ৰাখিছোঁ। ৰাতি হ'লে বহুত ধুনীয়া লাগে, মই হোম টুৰ দিলে দেখাম বাৰু। এইকণে হৈছে অকণমান আমাৰ গোঁসাই ঘৰ, যিকণ নহ'লে এখন ঘৰ আধৰুৱা যেন লাগে। গতিকে ফ্লেটততো জানেই জেগাবিলাক অলপ প্ৰব্লেম হয়, মানে কম হয় আৰু স্পেচবোৰ। তেনেকৈ তাৰ মাজতেই মই উলিয়াইছোঁ এইকণ জেগা, কাৰণ ভগৱানে যদি আমাক সকলো দিব পাৰিছে, আমিনো কিয় অকণমান সেনেকৈ পূজা কৰিবৰ কাৰণে জেগা ল'ব নোৱাৰোঁ। গতিকে সেনেকৈ মই কৰিছোঁ। তাৰপিছত বাকী হোম টুৰ দিলে মই ক'ম আৰু আগতেনো এইখিনিত কি আছিলে আৰু এতিয়া মই গোঁসাই ঘৰ কেনেকৈ বহালোঁ এইখিনিত, সেইটো মই হোম টুৰ দিলে কৈ দিম বাৰু। ঠিক আছে তেন্তে, মোৰ যদি ভিডিঅ'টো আৰু মাজতে কওঁ, সাই বাবা ব্ৰত কৰি সঁচাকৈ মনটো বহুত ভাল লাগে। কোনোবাই যদি ভাবি আছে কৰিম, সেনেকৈ কৰিব পাৰে, বহুত ভাল লাগে মনটো। আৰু পাৰিলেতো ইভিনিং সেনেকৈ মন্দিৰ দৰ্শন কৰিব যাব লাগে। সাই বাবা মন্দিৰ যিটো আমাৰ চচলত আছে, আমাৰ পৰা ওচৰে হয়। বাকী কাহিলীপাৰা ফালে এটা আছে, মই বাৰু যোৱা নাই আজিলৈকে। মই চচলতটোত মই প্ৰায়ে যাওঁ। গতিকে আজি এওঁক কৈছোঁ অলপ সোনকালে আহিবলৈ, আহিলে হয়তো যাম, যদি বতৰটো বেয়া নহয়, কাৰণ এইকেইদিনটো বৰষুণে দি আছে যোৱাকালিৰ পৰা। তাকে ঠিক আছে বাৰু। আজি যদি মোৰ ভিডিঅ'টো চাই ভাল পালে, সকলোৱে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মাছৰ জোলৰ ৰেচিপিটো কেনেকুৱা পালে জনাব। বহুত ভাল লাগিছিলে খাই, একদম টেঙা। আমাৰ এওঁতো টেঙা খাই ভালেই পায়, এওঁ খাই বহুত ভাল পালে। আৰু এওঁ ভাল পালেতো মোৰো ভাল লাগিবই, ময়ো ভাল পাইছোঁ খাই। ঠিক আছে তেন্তে, আজিলৈ আহিছোঁ। সকলো ভালে থাকক, সুস্থ থাকক। আন এটি ভিডিঅ'ত আকৌ এবাৰ সকলোকে লগ পাম। বাই বাই।